নাই নাই আমাৰ ঘৰ যাই আছে এনেকৈ দিলোঁ নহয় লাইফটো একেবাৰে কাটি লওঁ ন মোৰ পৰা ভিডিঅ'টো লৈ ল'ব স্বদেয় সংবাদকর্মীসকল আজি এই সংবাদমেলৰ কাম আৰম্ভ কৰিব খুজিছো। আজিৰ সংবাদমেলৰ বিষয়বস্তু হ'ল অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰিয়াল আলোচনা, তেওঁৰ পত্নী আৰু তেওঁৰ পুত্ৰৰ এটা কোম্পানীৰ বিশাল ভূমিকালৈকে কেলেংকাৰীৰ সন্দৰ্ভত। আমি এই কেলেংকাৰীটো অসমৰ ইতিহাসৰ সৰ্ববৃহৎ ভূমি কেলেংকাৰী বুলি অভিহিত কৰিছোঁ। যোৱা 8 ডিচেম্বৰ তাৰিখৰ দিনা ভাৰতবৰ্ষৰ গুৰুত্বপূৰ্ণ সংবাদ মাধ্যম দ্য ৱায়াৰ আৰু অসমৰ কৰস্টাইলেণ্ড নামৰ দুটা ডিজিটেল চেনেলত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্নী আৰু পুত্ৰ জড়িত থকা এটা কোম্পানীৰ এক বিশাল ভূমি কেলেংকাৰী সন্দৰ্ভত বাতৰি প্ৰকাশ পাইছিল আৰু সেই বাতৰিটোৱে গোটেই অসমৰ সমাজ জীৱনত আৰু ৰাজনৈতিক জীৱনত তোলপাৰ লগাইছিল। উত্তৰ কাছাৰৰ 1000 কোটি টকাৰ যি কেলেংকাৰী আছিলে সেই 1000 কোটি টকাৰ কেলেংকাৰীও এনেকৈ এখন ৰাষ্ট্ৰীয় আলোচনী প্ৰকাশ পাইছিল। সেই আলোচনীখনৰ নাম আছিলে উইক। দ্য উইকত প্ৰকাশ পোৱা সেই বাতৰি সমগ্ৰ অসমৰ সংবাদ মাধ্যমে তেতিয়া গ্ৰহণ কৰিছিল, প্ৰকাশ কৰিছিল আৰু তাৰ ফলস্বৰূপে অসমৰ ইতিহাসৰ এটা গুৰুত্বপূৰ্ণ কেলেংকাৰী উত্তৰ কাছাৰৰ 1000 কোটি টকাৰ কেলেংকাৰী লোকচক্ষুৰ সন্মুখলৈ আহিছে। এইবাৰ যোৱা 8 তাৰিখৰ দিনা 8 ডিচেম্বৰ তাৰিখৰ দিনা মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ বিশাল ভূমি কেলেংকাৰী ৱায়াৰ আৰু দ্য কষ্ট কাৰেণ্টত প্ৰকাশ হোৱাৰ পাছত অসমৰ সংবাদ মাধ্যমত এইটো প্ৰকাশ হোৱা নাই। সেইকাৰণে আমি দেখিছোঁ যে অসমৰ সামাজিক মাধ্যমত ব্যাপক ৰূপত অসমৰ সংবাদ মাধ্যমৰ বিৰুদ্ধে সমালোচনা কৰিছে। আমি যদি সংবাদ মাধ্যমত এই বাতৰিটো সবিস্তাৰে প্ৰকাশ পালেহেঁতেন তেতিয়াহ'লে চাগে আমি বাৰম্বাৰ এনেকৈ সংবাদমেল আয়োজন কৰাৰ প্ৰয়োজন নাথাকিলহেঁতেন। কিন্তু যিহেতু সংবাদ মাধ্যমত বাতৰিটো প্ৰকাশ পোৱা নাই গতিকে ৰাইজৰ দলে আমি এই গোটেই কেলেংকাৰীটোৰ অন্তৰালৰ সমস্ত কাগজ পত্ৰ পৰীক্ষা কৰিছোঁ, এই সম্পৰ্কীয় আইনসমূহ পৰীক্ষা কৰিছোঁ, এই সম্পৰ্কীয় সকলোবিলাক আইন পৰীক্ষা কৰিছোঁ, এই সম্পৰ্কীয় সকলোবিলাক নীতি ভূমি নীতি পৰীক্ষা কৰিছোঁ আৰু এই সম্পৰ্কীয় সকলোবিলাক নটিফিকেশ্যন গভৰ্ণমেণ্ট নটিফিকেশ্যন ইতিমধ্যে আপোনালোকৰ হাতত দি দিয়া হৈছে গভৰ্ণমেণ্ট নটিফিকেশ্যনবিলাক। এইখন 1999 চনৰ নটিফিকেশ্যন, এইখন 2002 চনৰ নটিফিকেশ্যন আৰু এইখন 2006 চনৰ নটিফিকেশ্যন যে এনেকৈ চৰকাৰী মাটি কোনোবা ভূমিহীন মানুহ বা কোনোবা সংস্থা বা কোঅপাৰেটিভ ছ'চাইটিক দিয়া ভূমি এনেকৈ আনে ক্ৰয় কৰাটো কিমান ভয়ংকৰ কেলেংকাৰী তাৰ সমস্ত তথ্য পাতি আজি আপোনালোকৰ সন্মুখলৈ আমি উলিয়াই আনিছোঁ। মই আকৌ এবাৰ ক'ব খুজিছোঁ, আপোনালোকে সকলোৱে জানে যে মই কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সম্পাদক আছিলোঁ, সভাপতি আছিলোঁ, উপদেষ্টা আছিলোঁ আৰু আমি অসমৰ আটাইতকৈ ডাঙৰ ডাঙৰ ভূমি কেলেংকাৰীবিলাক উলিয়াই আনিছিলোঁ।
কিন্তু এবাৰ ওয়ায়ার আৰু ইয়াত ক্রস কারেন্টে যি ভূমি কেলেঙ্কারী মুখ্যমন্ত্রীর পরিয়ালর উলিয়াই আনিছে এই কেলেঙ্কারী আন সকলবিলাক কেলেঙ্কারীতকৈ ভয়ঙ্কর সেকারণে এই কেলেঙ্কারীটোর কাহিনীখিনি প্রথমতে আপোনালোকক কব খুজিম আৰু দ্বিতীয় খণ্ডত ই কিয় ভয়ঙ্কর তার সমস্ত আইনগত নীতিগত আর পলিসিগত কথাখিনি আপোনালোকৰ সন্মুখত তুলি ধরিম। প্রথমতে মই কেলেঙ্কারিটো সম্পর্কে খুব চমুকৈ আপোনালোকৰ আগত সারাংশটো কৈ দিব খুজিছো। যোৱা 8 ডিসেম্বর তারিখের দিনা দা ওয়াইয়ার আর দা ক্রস কারেন্টে প্রকাশ করা যে কেলেঙ্কারি বাতৰি সেই বাতৰি অনুসৰি RBS Realtors Private Limited RBS মানে ৰিনিকি ভূঞা শর্মা নিকিবৰ RBS Realtors Private Limited নামৰ এটা কোম্পানী গঠন হৈছিল 23 জুন 2006 চনত। তাৰ প্ৰতিষ্ঠাপক সঞ্চালক আছিল ৰিনিকি ভূঞা শর্মা আৰু ৰঞ্জিৎ ভট্টাচাৰ্য। তাৰ পাছত এই RBS Realtors প্ৰাইভেট কোম্পানীয়ে ৰিনিকি ভূঞা শর্মাৰ ডাইৰেক্টৰশ্বিপত উদয়ন ফিচাৰী ডেভেলপমেণ্ট ফাৰ্ম নামৰ এখন প্ৰতিষ্ঠানৰ পৰা 7 বিঘা 2 কঠা 5 লোচা মাটি আৰু ৱেলফেয়াৰ এক্টিভিটিজ স্কুল নামৰ আন এটা অনুষ্ঠানৰ পৰা 10 বিঘা মাটি ক্ৰয় কৰিছিল। এই উদয়ন ফিচাৰী ডেভেলপমেণ্ট ফাৰ্ম আৰু ৱেলফেয়াৰ এক্টিভিটিজ স্কুল এই দুইখনক অসম চৰকাৰৰ কামৰূপ জিলা উপায়ুক্তৰ অধীনৰ যি উপদেষ্টা সমিতি থাকে ভূমি উপদেষ্টা সমিতিয়ে মাটি আবণ্টন দিছিল 10 আগষ্ট 2006 তাৰিখৰ দিনা। এটাক দিছিল স্কুল প্ৰতিষ্ঠা কৰিবৰ কাৰণে, আনটোক দিছিল ফিচাৰী মাছ পুহিবৰ কাৰণে। আৰবিএছে উদয়ন ফিচাৰীৰ পৰা মাটি কিনিলে 27 ডিচেম্বৰ 2006 চনত। উদয়ন ফিচাৰীয়ে মাটিটো পাইছিলে 10 আগষ্টত আৰু সেইটো বিক্ৰী কৰিলে 27 ডিচেম্বৰত, একে বছৰত। অথচ ভূমি আইনত কোৱা হৈছে, ভূমি পলিচিত কোৱা হৈছে আৰু নটিফিকেশ্যনত কোৱা হৈছে, প্ৰথমতে 1999 চনত কৈছিলে যে এনেকৈ চৰকাৰে দিয়া ভূমি যদি ৰাজহুৱা প্ৰতিষ্ঠানে পায় তেতিয়াহ'লে সেই ভূমি কেতিয়াও আনলৈ হস্তান্তৰ কৰিব নোৱাৰে, যি কামত দিয়া হৈছে সেই কামতে কেৱল ব্যৱহাৰ কৰিব পাৰে আৰু 3 বছৰৰ ভিতৰত যদি সেই ভূমি সেই কামত ব্যৱহাৰ নকৰে সেই মাটি আকৌ চৰকাৰী হৈ যায়। এতিয়া উদয়ন ফিচাৰী ডেভেলপমেণ্ট ফাৰ্মে সেই মাটি কাক বিক্ৰী কৰিলে, RBS Realtors Private Limitedক, অৰ্থাৎ ৰিনিকি ভূঞা শর্মাক বিক্ৰী কৰিলে। ইণ্টাৰেষ্টিংলি এই মাটি যেতিয়া উদয়ন ফিচাৰী ডেভেলপমেণ্ট ফাৰ্মক দিয়া হৈছিল তেতিয়া সেই জিলা উপদেষ্টা সমিতিৰ সদস্য আছিল মন্ত্ৰী হিমন্ত বিশ্ব শর্মা। মই যে MLA, মই শিৱসাগৰৰ এতিয়া ভূমি উপদেষ্টা সমিতিৰ সদস্য, জিলা উপদেষ্টা সমিতিৰ সদস্য, আৰু হিমন্ত বিশ্ব শর্মাও 2006 চনত সেই ভূমি উপদেষ্টা সমিতিৰ সদস্য আছিল। এতিয়া উদয়ন ফিচাৰী ডেভেলপমেণ্ট ফাৰ্মক ভূমি উপদেষ্টা সমিতিয়ে মাটি আবণ্টন দিলে, সেইটোও চাগে বেআইনী, মই পিছত দেখুৱাম আপোনালোকক। কাৰণ ফিচাৰীৰ কাৰণে মাটি যদি দিয়ে তাৰো কিছুমান চৰ্ত আছে, সেইবিলাক এটা কাহিনী। ৱেলফেয়াৰ এক্টিভিটি স্কুলকো মাটি দিলে 10 বিঘা, সেইটো এটা কাহিনী। এতিয়া সেই আবণ্টিত 10 আগষ্টৰ মাটি 27 ডিচেম্বৰত RBS ৰিয়েলটৰ্ছে কিনি ল'লে। এতিয়া 1 নম্বৰ কথা যে ফিচাৰীৰ কাৰণে দিয়া মাটি কেৱল ফিচাৰীতে ব্যৱহাৰ কৰিব লাগিব সেইটো প্ৰতিষ্ঠানে যাক দিছে, সেইটো নিয়ম ভংগ হ'ল, সেইটো নিয়ম ক'ত আছে সেইখিনি কথা মই পিছত দেখুৱাম। তাৰপাছত ক'লে যে 2002 চনৰ নটিফিকেশ্যন মতে 5 বছৰলৈকে সেই মাটি বিক্ৰীয়ে কৰিব নোৱাৰে, এনেকে ধৰণে চৰকাৰে দিয়া মাটি এতিয়া বিক্ৰী কৰিলে এবছৰো নহ'ল, সেইটো বিক্ৰী কৰি দিলে। তাৰপিছত RBS ৱেলফেয়াৰ এক্টিভিটি RBSয়ে ৱেলফেয়াৰ এক্টিভিটি স্কুলৰ পৰা মাটি কিনিলে 20 জুলাই 2007 চনত, এইটো আগষ্টত মাটি পাইছিলে ৱেলফেয়াৰে 2006, এতিয়া আকৌ আগষ্ট নহ'লে এবছৰ নহ'ল, এবছৰ কৰাৰ আগতে 20 জুলাই 2007
সেই মাটিটো ৰেণিকি ভূঞা শৰ্মাৰ প্ৰতিষ্ঠানলৈ গুচি গ'ল, কোম্পানীলৈ গুচি গ'ল। এতিয়া এই দুয়োটা মাটি কিনিবৰ সময়ত মই আকৌ কৈছোঁ যে আৰ বি এছ ৰিয়েল্টাৰ্ছৰ সঞ্চালক মণ্ডলীৰ এজন আছিলে ৰেণিকি ভূঞা শৰ্মা, অৰ্থাৎ অসমৰ মুখ্যমন্ত্ৰীৰ পত্নী। এতিয়া সেই আৰ বি এছ ৰিয়েল্টাৰ্ছে এই যে মাটি কিনিলে, মাটি কিনাৰ পাছত সেই কোম্পানীটোৱে 2007 চন, 2008 চন, 2009 চনত কলকাতাৰ 17টা কোম্পানীয়ে 2,17,450 শ্বেয়াৰ কিনি বিনিয়োগ কৰিলে এই আৰ বি এছত। এই আৰ বি এছত এতিয়া নতুনকৈ কোম্পানী কিছুমান সোমাই গ'ল, এনেকুৱা ধৰণৰ বহুত ফেক কোম্পানীয়ে, এনেকুৱা ধৰণৰ বহুত ফেক কোম্পানীবিলাকে, সাধাৰণতে যিবিলাক কৰ্পৰেট এনেকুৱা কেলেংকাৰী কয় নহয়, এনেকুৱা ফেক কোম্পানী কিছুমান সোমায়। আমি এই পৰৱৰ্তী সময়ত এই কোম্পানীবিলাক ফেক হয়নে নহয় এই সম্পৰ্কে নিশ্চয় তদন্ত পাব, এই সম্পৰ্কে নিশ্চয় আমাৰ পিনৰ পৰা কৰা হ'ব, এই সম্পৰ্কে নিশ্চয় কলকাতা, এই প্ৰতিষ্ঠানবিলাক কলকাতাৰ হয়, এই সম্পৰ্কে কলকাতা পশ্চিমবংগ চৰকাৰকো নিশ্চয় অৱগত কৰা হ'ব। আৰু এই কোম্পানীবিলাকে এই চেয়াৰবিলাক কিনি পেলালে, আৰ বি এছ ৰিয়েল্টাৰ্ছ অৰ্থাৎ ৰেণিকি ভূঞা শৰ্মাৰ এই কোম্পানীবিলাকৰ চেয়াৰ কিনি পেলালে। তাৰপাছত সেই একে আৰ বি এছে আৰু কিছুমান মাটি কিনিলে, কাৰ মাটি কিনিলে, এইবাৰ ভূমিহীন মানুহক অসম চৰকাৰে দিয়া মাটি কামৰূপ গ্ৰাম্য জিলাৰ, একে য'ত মুখ্যমন্ত্ৰী, এতিয়াৰ মুখ্যমন্ত্ৰী, তেতিয়াৰ বিধায়ক বা মন্ত্ৰী আছিলে, তেওঁ ভূমি উপদেষ্টা কমিটিৰ সদস্য আছিলে, তাতো পলাশবাৰীৰ বঙৰাত 2008 চনৰ 18 নৱেম্বৰত 4টা পৰিয়ালক চিলিং উদ্বৃত্ত মাটি, চিলিং চাৰপ্লাছ মাটি আবণ্টন দিয়া হৈছিল। মাটিৰ পৰিমাণ আছিলে 9 বিঘা 4 কঠা 10 হেচা। এই যে 2008 চনৰ 18 নৱেম্বৰত এই 4টা ভূমিহীন পৰিয়ালক এই যে 9 বিঘা মাটি দিলে, অৰ্থাৎ খেতি কৰিবৰ কাৰণে দিলে, 3 মাহৰ ভিতৰত 2009 চনৰ জানুৱাৰীত এই মাটিও আৰ বি এছে কিনি পেলাব। ভূমিহীনক দিয়া মাটি কেতিয়াও ভূমিহীনে আন কামত ব্যৱহাৰ কৰিব নোৱাৰে, খেতিৰ কামতে কেৱল ব্যৱহাৰ কৰিব পাৰে। আৰু 2009 চন হৈছেতো 2006লৈকে এই মাটি 5 বছৰলৈকে কাৰো হাতত বিক্ৰীও কৰিব নোৱাৰে, নহয় 2006 চনলৈকে 10 বছৰলৈকে বিক্ৰীয়ে কৰিব নোৱাৰে। 2006 চনৰ নটিফিকেশ্যন ওলালে তাৰ মতে 10 বছৰলৈকে সেই মাটি বিক্ৰীয়ে কৰিব নোৱাৰে। এতিয়া কিমান দিনত বিক্ৰী কৰিলে, 3 মাহৰ ভিতৰত 2009 চনৰ জানুৱাৰীত এই মাটি আৰ বি এছে ভূমিহীন খিলঞ্জীয়া পৰিয়ালৰ পৰা মাটিখিনি কিনি পেলালে, সেই মাটি দিব পাৰে ভূমিহীন আৰু খিলঞ্জীয়া কেৱল পৰিয়ালক। এই মাটি ক্ৰয় কৰোঁতেও আৰ বি এছৰ সঞ্চালক পদত আছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্নী ৰেণিকি ভূঞা শৰ্মা। বঙৰা গাঁৱত গাঁৱতে 2009 চনৰ ডিচেম্বৰত পুনৰ 3টা চিলিং চৰকাৰী ভূমিৰ প্লট ক্ৰয় কৰে আৰ বি এছে। এই মাটিৰ পৰিমাণ 1 বিঘা 3 কঠা 13 হেচা। 2009 চনৰ 8 জুনত সঞ্চালকৰ পৰা পদত্যাগ কৰিলে, এইবাৰ মাটি চাটি কিনি 2009 চনলৈকে কিনিলে, 2009 চনৰ 8 জুনত সঞ্চালকৰ পৰা পদত্যাগ কৰিলে ৰেণিকি ভূঞা শৰ্মা। আৰু এইবাৰ সঞ্চালক পদত কাক নিযুক্তি দিলে জানেনে? অত্যন্ত বিতৰ্কিত এজন ব্যৱসায়ী, আৰু আগতে বহুতবাৰ সংবাদ মাধ্যমত ওলাইছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 2 নম্বৰী টকাৰ ইনভেষ্টমেণ্ট য'ত হয় বুলি বহুত সময়ত সংবাদ মাধ্যমত আমি আগতে শুনিছিলোঁ। অশোক ধানুকা নামৰ এজন মানুহক সেই কোম্পেনীটোত 9 জুন 2009 চনত তাত সঞ্চালক পদত দিয়া হ'ল আৰু ৰেণিকি ভূঞা তাৰ পৰা ওলাই আহিল। 18 অক্টোবৰ 2010 চনত এই আৰ বি এছ ৰিয়েল্টাৰ্ছ নামৰ কোম্পেনীটোৰ নাম সলনি কৰিলে আৰু এই কোম্পেনীটোৰ নাম দিলে বশিষ্ঠ ৰিয়েল্টাৰ্ছ প্ৰাইভেট কোম্পেনী। 2010 চনত কলিকতাৰ 17টা কোম্পেনীৰ চেয়াৰ হস্তান্তৰ কৰি দিলে। এই যে 17টা কোম্পেনীৰ কথা কৈছিলোঁ, মই কৈছিলোঁ যে সেই কোম্পেনীৰ ৰেণিকি ভূঞাৰ এই কোম্পেনীটোৰ চেয়াৰ কিনিছিলে 17টা কলিকতীয়া কোম্পেনীয়ে। এইবাৰ 17টা কলিকতা কোম্পেনীয়ে সেই চেয়াৰবিলাক কাক দি দিলে? গুণ তামুলী ফুকন, ভাস্কৰ শৰ্মা আৰু ভাস্কৰ শৰ্মাৰ পৰিয়ালক। গুণ তামুলী ফুকন ৰেণিকি ভূঞা শৰ্মাৰ সম্পৰ্কীয়, আপোনালোকে সকলোৱে জানে।
ভাস্কর শর্মা হিমন্ত বিশ্ব শর্মার অত্যন্ত ঘনিষ্ঠ সুহাতস্বরূপ এজন ঠিকাদার আপনাদের সকলে জানে আর ভাস্কর শর্মার পরিয়ালর নামত এতিয়া এই সতেরোটা কোম্পানি সেই সতেরোটা কোম্পানিয়ে মাটিবিলাক হস্তান্তর করবে। 2017 চনত গুণতামুলী ফুকনের হাতত থাকা 23.61% শেয়ার হস্তান্তর করলে রিণিকি ভূঁইয়ার মাতৃ মীনা ভূঁইয়াল। এবার গুণতামুলী ফুকনের রিণিকি ভূঁইয়ার মাকে লড়ে গেছিল। 2019 চনের 16 সেপ্টেম্বর মীনা ভূঁইয়ার হাতত থাকা 23.61% শেয়ার হস্তান্তর করলে এবার হিমন্ত বিশ্ব শর্মা আর রিণিকি ভূঁইয়া শর্মার পুতে নন্দিল বিশ্ব শর্মালে কেলে করলে জানেনে সেই দিনট যদিন হস্তান্তর করেছিল 16 সেপ্টেম্বর 2019 তারিখে সেই দিনট নন্দিলর বয়স হয়েছিল 18 বছর 20 দিন। অর্থাৎ 18 বছর হওয়ার আগলৈকে যেহেতু সম্পত্তি হস্তান্তর করব নয়, 18 বছরলৈকে এনেক অপেক্ষা করে থাকা হয়েছিল সাগে, আর 18 বছর হয়ে যাওয়ার পুতেকর নামক রেণিকি ভূঁইয়া আর হিমন্ত বিশ্ব শর্মার পুতেকর নামক সেই মাটিখিন সেই কোম্পানিটর শেয়ার 23.61% অর্থাৎ আটাইতক ডর শেয়ারটর নামত হস্তান্তর করা হোক। এতিয়া এই কলকাতা কোম্পানিবিলাকে যদি টাকা বিনিয়োগ করেছিল ইনভেস্ট করেছিল তার মালিক হয়ে পড়লে এতিয়া নন্দিল বিশ্ব শর্মার অর্থাৎ হিমন্ত বিশ্ব শর্মার পুত্র। আর এই যে সতেরোটা কোম্পানির মানে গোটেবিলাকর নাম নকম, ইমান দীঘলীয়া লিষ্ট গাই থাকলে আপনাদের আমনি পাব, মানে চারিটা কোম্পানির নাম গাই দিছো। এই চারিটা কোম্পানির নামটো শুনিলে আপনাদের কোম্পানিকিটার চরিত্রটা বুঝি পাব। ছত্তিশগড় বিড়িপাট্টা প্রাইভেট লিমিটেড, কোনে হিমন্ত বিশ্ব শর্মার পত্নীর কোম্পানিটোত কোনে কোনে ইনভেস্টমেন্ট করেছে শুনব দে। ছত্তিশগড় বিড়িপাট্টা বিড়ি কোম্পানির প্রাইভেট লিমিটেড, বিড়িপাট্টা প্রাইভেট লিমিটেড, ডিম্পু কমার্শিয়াল, হরলাল কমার্শিয়াল প্রাইভেট লিমিটেড, ইকোলাক বিনিময় প্রাইভেট লিমিটেড, এনেকা ধরনের কিছু কোম্পানিয়ে এই পয়সাবিলাক আপনাদের দেখিলে কেনেক নন্দিল বিশ্বকর্মার নামত দুটি শেয়ারবিল এটা হস্তান্তর করে দিলে। প্রথমতে আপনাদের দেখিলে রিণিকি ভূঁইয়ার মাকর নামত, আর তার পরবর্তী সময় সেই গোটেখিনি বস্তু রিণিকি ভূঁইয়া আর হিমন্ত বিশ্বকর্মার পুত্রর নামত হস্তান্তর করল। এতিয়া সর্বমুঠ এই মাটির পরিমাণটি হল 29 বিঘা 9 লেচা, আর 29 বিঘা 9 লেচার এই মাটি যে হস্তান্তর করলে এই হস্তান্তর সম্পূর্ণরূপে অবৈধ আর বেআইনি। আর এনেকাকে এই হস্তান্তর করা হয়েছে যত রাজনৈতিক পৃষ্ঠপোষকতা আছে, যত জেলা প্রশাসন অর্থাৎ ভূমি উপদেষ্টা পরিষদের পৃষ্ঠপোষকতা আছে, যত প্রশাসন অর্থাৎ SDC বা এতিয়া যা মানুষ পুরস্কৃত করে থাকা হয়েছে সেইবিল মানুষ এটা সেইবিল অঞ্চলের SDC আছে, সেই SDCবিল তাদের জড়িত হয়ে আছে। আর তারপর আটাইতক ডর যেলেঙ্কারি ইয়াত সংঘটিত হয়েছে সেটো হল যে ইয়ার জড়িয়ে আইন অর্থাৎ আটাইতক ডর ভূমি আইনখনের নাম হল আসাম ল্যান্ড এন্ড রেভিনিউ রেগুলেশন 1886, ভূমি আর রাজ অধিনিয়ম 1886 সেকশন 9 উইদিন ব্যাকেট সি অর্থাৎ 9 গ যেটো ধারা সেই ধারা মতে কি লিখা আছে জানেনে, যে এনেকৈ সরকারি ভূমি হস্তান্তর করার ক্ষেত্রত অসম সরকারে শর্ত আরোপ করিব পারিব বুলি সেই সেকশনটোত উল্লেখ করে থাকা আছে। অর্থাৎ অসম ভূমি রাজ অধিনিয়ম 1886 তার সেকশন 9C ধারা ভঙ্গ করে তাত থাকা অধিকার খর্ব করে এই মাটির বেআইনি বা অবৈধ হস্তান্তরকরণ করা হয়েছে। তারপর এই সম্পর্কে মই আপনাদের এতিয়ালৈকে এটা এটাকে আপনাদের মই দেখাব খুঁজিম। প্রথমতে মই আপনার পুরনি
1886 আইনখনৰ কথা ক'লো এতিয়া অসম ভূমি আইনৰ 1989 লেণ্ড পলিচি 1989 তাৰ এটা ধাৰা গাই দিছোঁ আপোনালোকে এই মাটিটো দিব পাৰে নে নোৱাৰে এই কথাটো এই বাক্যটো মই এইটো গাইছে ক'ৰ পৰা এই এই পলিচিটো থকা দ্য আসাম ল দ্য লেণ্ড লজ অফ আসামৰ ভলিউম টুৰ পৰা মই তাৰ পৃষ্ঠা 246 246ৰ অৰ্থাৎ লেণ্ড পলিচি 1989ৰ সেকশন 4.1টো আপোনালোকৰ সন্মুখত গাই দিছোঁ তাত কি বুলি আছে ফোৰত লিখা আছে এলটমেণ্ট অফ লেণ্ড ফৰ এলাইড এগ্ৰিকালচাৰ পাৰ্পাছ ইন ৰুৰেল এৰিয়াছ গ্ৰাম্য অঞ্চলত এগ্ৰিকালচাৰ আৰু এগ্ৰিকালচাৰ এলাইড ছেকশ্যনৰ কাৰণে যি মাটি আবণ্টন দিয়া হয় সেই সম্পৰ্কীয় আবণ্টনৰ নীতিটো কি এই মাটিটো আপোনাৰ এগ্ৰিকালচাৰ এলাইড অৰ্থাৎ ফিচাৰীৰ কাৰণে দিলে নহয় সেইটো নীতি কি লেণ্ড ইন ৰুৰেল এৰিয়াছ মে বি এলটেড ফৰ পিচিকালচাৰ অৰ্থাৎ এনেকুৱা মাছ পুহিবৰ কাৰণে দিব পাৰে ডেইৰী পল্ট্ৰি পিগাৰী ছেৰিকালচাৰ এটচেট্ৰা অন দ্য বেচিছ অফ স্কিমছ অৰ প্ৰজেক্টছ ডিউলি এপ্ৰুভ বাই দি ডিপাৰ্টমেণ্ট কনচাৰ্ণ যদি গভমেণ্টে কোনোবাই যদি এটা বোলে মাছ পুহিবৰ কাৰণে এটা স্কিম দিছে তেতিয়াহ'লে সেই অনুষ্ঠানটোক মাতি দিব পাৰে এতিয়া এইটো কোম্পানী এই এইটো অনুষ্ঠানক দিলে আপোনালোকে দেখিলে কোনো স্কিম টিম আছে নে নাই আপোনালোকে নিজে পৰীক্ষা কৰি লওক তো লোকেল লেণ্ডলেছ ফেমিলিজ নহ'লে দিব পাৰে লোকেল লেণ্ডলেছ ফেমিলিক দিব পাৰে ভূমিহীন লোকেল মানুহক হু হেভ টেকেন পিচিকালচাৰ অৰ ডেইৰী অৰ পল্ট্ৰি অৰ পিগাৰী এণ্ড অৰ ছেৰিকালচাৰ এটচেট্ৰা এজ মিনছ অফ লাইভলিহুড ছাবজেক্ট টু এ মেক্সিমাম লিমিট অফ 5 বিঘাজ পাৰ ফেমিলি এটা পৰিয়ালত 5 বিঘালৈকে মাটি দিব পাৰে এণ্ড 20 বিঘাজ ফৰ ৰেজিষ্টাৰ্ড কোঅপাৰেটিভ ছ'চাইটি অৰ ফাৰ্ম ৰেজিষ্টাৰ্ড কোঅপাৰেটিভ ছ'চাইটি হ'লে 20 বিঘালৈকে দিব পাৰে Such allotment will stand cancel. Here mati to cancel ho jabo if the land is not utilized for the specific purpose within 3 years of allotment. He mati to ako sarkari ho jabo keto cancel ho jabo jodi ke sei uddeshot ei mati to byabohar kora na hoy. Gotike ei je loge loge je Himanta Biswa Sarmar patniye je mati kini kinile লগে লগে সেইটো বেআইনী কাম হৈ গ'ল আৰু লগে লগে সেই মাটিখিনি এতিয়া চৰকাৰী মাটিৰূপে ঘোষিত হ'ব লাগে 1 নম্বৰ 2 নম্বৰ মই এতিয়া আপোনালোকক এইবাৰ গাই দিছোঁ অসম চৰকাৰৰ এখন নটিচ এই নটিচখন আপোনালোকৰ হাতত ইতিমধ্যে দিছোঁ মই সকলোকে এই নটিচখন পঢ়ি চাবলৈ অনুৰোধ কৰিছোঁ প্ৰত্যেকজন সাংবাদিকৰ হাতত ইয়াৰ নটিচৰ কপি দিয়া হৈছে গভমেণ্ট অফ আসাম ৰেভিনিউ ছেটেলমেণ্ট ডিপাৰ্টমেণ্ট ছেটেলমেণ্ট ব্ৰাঞ্চ Number RSS 47/89/7, dated Dispur, the 3rd October 1989, from Sri G.C. Medhi, ACS, Deputy Secretary to the Government of Assam, to the all Deputy Commissioner and Subdivisional Officer of the State. Regulation of transfer of leased land. Hey, mati bila, enake sarkare diya mati bila somporko, ki regulation ase. Tat ki koise janene? তাত কৈছে তাত মই এটা মাত্ৰ বাক্য পাঠ কৰিলোঁ ইন অৰ্ডাৰ টু এভাৰ্ট চাৰ্চ মেল প্ৰেক্টিচেছ এনেকুৱা মাটিবিলাক যদি আন মানুহক কাৰোবাক হস্তান্তৰ কৰে এনেকৈ যাৰ নামত দিছে সেই মাটিটো যদি আন মানুহক হস্তান্তৰ কৰে সেইটোক মেল প্ৰেক্টিচেছ বুলি কৈছে ইন অৰ্ডাৰ টু এভাৰ্ট চাৰ্চ মেল প্ৰেক্টিচেছ এণ্ড টু প্ৰহিবিট চাৰ্চ ট্ৰেন্সফাৰ অফ লেণ্ড তেনেকৈ মাটি যদি আনক হস্তান্তৰ কৰে অৰ্থাৎ এই ফিচাৰী কোম্পানীটোৰ পৰা যদি ঋণিকী ভূঞাক হস্তান্তৰ কৰে তাক বন্ধ কৰিবৰ কাৰণে ফ্ৰাষ্ট্ৰেটিং গভমেণ্ট পলিচি টু ছেটল লেণ্ড কৈছে যে এইটো এটা ফ্ৰাষ্ট্ৰেটেড কাম আৰু এটা গভমেণ্টৰ পলিচি এটাক মানে একদম ধ্বংস কৰি দিবলৈ হতাশ কৰি দিব পৰা কাম এটা এইটো উইথ লেণ্ডলেছ পাৰ্চন গভমেণ্ট হেজ ডিচাইডেড টু পুট এ কণ্ডিশ্যন ইন দ্য লিজ টু বি ইছ্যুড ডেট দ্য ছেটলমেণ্ট হোল্ডাৰ শ্বেল নট ট্ৰেন্সফাৰ দ্য লেণ্ড ছেটলমেণ্ট with him within a period of 5 years from the date of the offer of the lease. This will not take away the rights of transfer, but will only regulate it. কি বুলি ক'লে এটা 1989তে এজন সাংবাদিকে টুইট কৰি অসমৰ মুখ্যমন্ত্ৰী আৰু তেওঁৰ পৰিয়ালৰ হৈ ক্লেৰিফিকেশ্যন দিছে এজন এডিটৰ খুব চিনাকি এজন এডিটৰ মই নামটোৱে কৈ দিছোঁ বাৰু এনেকুৱা আৰু এনেই গোৱালবালিৰ পৰাতকৈ অতনু ভূঞা ডাঙৰীয়া
তেও টুইট কৰি কৈছে যে এটো এটো যদি ওয়াইৰ আছে এৰিয়া তুলেছে কিন্তু এনেকুৱা তো কোনো নীতি নিয়ম নাই এনেকুৱা কোনো নোটিফিকেশন নাই এনেকুৱা ইমান চনত এখন নোটিফিকেশন ওলাইছিলে হাইকোর্টত এখন ৰিজেক্ট হৈছে কয় কি হৈছে আপোনালোকক কম এতিয়া প্ৰথম নোটিফিকেশনখন মই দেখুৱালো যে এনেকুৱা মাটি আনলে দিব নোৱাৰিব পাঁচ বছৰলৈ কোনেও দিব নোৱাৰিব বুলি 1999 চনৰ 3 অক্টোবৰত নোটিফিকেশন ওলাইছিলে এক নম্বৰ এখন এক এবাৰ 2002 চনৰ মই নোটিফিকেশন এখন আনো আৰু বহুত নোটিফিকেশন গোটেই নোটিফিকেশনৰ কপিবিলাক মোৰ লগত এইবিলাক আছে দেই এইবিলাক আপোনালোকে চাওক যিমান নোটিফিকেশন লাগে অসমৰ ৰেভিনিউ ডিপাৰ্টমেণ্টৰ সম্পূৰ্ণ ছেট আজিলৈকে এই ডিপাৰ্টমেণ্টটো জন্ম হোৱাৰ পৰা সম্পূৰ্ণ ছেট মোৰ লগত আছে কাৰণ মই এইটোৰ ওপৰত কাম কৰোঁ অসমৰ ভূমিৰ ওপৰত মই কাম কৰোঁ আপোনালোকে জানে গতিকে এতিয়া 2 নম্বৰ নটিফিকেশ্যনখন মই আপোনালোকৰ সন্মুখত গাই দিওঁ এই নটিফিকেশ্যনখনৰ নাম্বাৰটো হ'ল নম্বৰ RSS 691/2002/4 ডেটেড দিছপুৰ দ্য 1st অক্টোবৰ 2002 ফ্ৰম শ্ৰী জে এন হাজৰিকা ACS ডেপুটি ছেক্ৰেটাৰী টু দি গভৰ্ণমেণ্ট অফ আসাম টু কালে পঠিয়াইছে টু অল ডেপুটি কমিশনাৰ্ছ এণ্ড অল চাব ডিভিজনেল অফিচাৰ ছাবজেক্টটো হ'ল ৰেগুলেশ্যন অফ ট্ৰেন্সফাৰ অফ লিজ লেণ্ড মই এটা মাত্ৰ বাক্য গাইছোঁ ইন দিছ ৰিগাৰ্ডছ ইউ আৰ ৰিকুৱেষ্টেড টু ষ্ট্ৰিক্টলি ফ'ল' দ্য গভৰ্ণমেণ্ট চাৰ্কুলাৰ ইছুড 5 নম্বৰ RSS 47/89/7 ডেটেড 3/10/1989 মই অলপ আগতে দেখুৱা 1989ৰ এখন ষ্ট্ৰিক্টলি মেইনটেইন কৰিবৰ কাৰণে পালন কৰিবৰ কাৰণে নিৰ্দেশ দিয়া কৈছে চ' ডেট দ্য ছেটলমেণ্ট হোল্ডাৰ শ্বেল নট ট্ৰেন্সফাৰ ছাচ লেণ্ড উইদিন 5 ইয়াৰ্ছ এজ ডিচাইডেড ভাইট লেটাৰ আণ্ডাৰ ৰেফাৰেঞ্চ এবাৰ এইটো ক'লে আৰু ইয়াৰ কপিটো কি কৰিছে জানেনে ইয়াৰ কপিটো দ্য চিফ ভিজিলেণ্ট কমিশ্যন আসাম ফর ফেভার অফ ইনফরমেশন অসমর মুখ্য তদারকি কি কব ভিজিলেন্স কমিশনার আইনটোলে প্রেরণ করা হয়েছে অর্থাৎ এটো এটা অত্যন্ত ডাঙর দুর্নীতি রূপে অসমর রাজ্য বিভাগে ভিজিলেন্স কমিশনারে এই নির্দেশ পঠিয়ে দিছে এটো হল 2 নম্বর নির্দেশ এটা অতনু ভূঁইয়া ডাঙরিয়ে নিজে নিজে উত্তর দিলে হল আর এইবিলাক তেও আপনি যেহেতু অতনু ভূঁইয়ার কথা কইছে মই মই হেড করে লো তাহলে কোথালে না যাও এটা 2006 চনের এবার নির্দেশ উলিয়া হবে এখন হল 2006 চনের নোটিফিকেশন মই ইতিমধ্যে আপনাদের কপি দিছো দেই আপনাদের চাই লব ইয়াত মই ডাগু মারি দিছো এতিয়া এই নোটিফিকেশন আহিছিলে নম্বর RSS 1467/2006/4 ডেটেড দিসপুর দ্য 6 ডিসেম্বর 2006 ফ্রম সি কে দাস IAS এডিশনাল চিফ সেক্রেটারি টু গভর্নমেন্ট অফ আসাম রেভিনিউ ডিপার্টমেন্ট আসাম দিসপুর গুয়াহাটি 6 কালে দিছে অল ডেপুটি কমিশনার্স একসেপ্ট বিটিএডি এন্ড হিল ডিস্ট্রিক্ট কন্ডিশন পার্টেনিং ট্রান্সফার অফ নিউলি সেটেল ল্যান্ড যে এনেকে ধরনের সরকারে নতুনকে দিয়া মাটির ক্ষেত্রে কন্ডিশন কি আছে তাত কি বলে কইছে সি কে দাস অসমৰ ভূমি সম্পর্কে এজন জনা অত্যন্ত ডাঙর আমুলা আছিলে তাত কি কইছে বাট আনফর্চুনেটলি মই ইয়াত দুটা বাক্য পাঠ করি বাট আনফর্চুনেটলি ইট ইজ সিন দ্যাট In many areas, after getting settlement or conversion of plot of land, some people resort to selling of the same to some real estate dealers. Ya phir real estate dealers ko bikri kar diye bole koise. Therefore, it has been decided by the government that the land settled or converted to periodic lease on realization of premium in the process already started above. Shall not be transferred by the way of sale, mortgage, lease, gift, etc. for the next 10 years from the date of issue of settlement order or from the date of taking over possession, whichever is later. This should also be applicable in case of an attorney exercising his or her power to transfer of a plot of land nominated by the কনচাৰ্নিং লেণ্ড হোল্ডাৰ ইয়াত আনকি এই কথাটোও কৈ দিছে যে আনকি এই যে পাৱাৰ অফ এটৰ্নি দিয়ে সেই ক্ষেত্ৰতো নহ'ব পাৱাৰ অফ এটৰ্নিকো বেলেগক দিব নোৱাৰিব বেলেগকতো লেণ্ড ট্ৰেঞ্চফাৰ কৰিব নোৱাৰিবই পাৱাৰ অফ এটৰ্নিকো দিব নোৱাৰিব মই বেছি আৰু গাই নিদিওঁ এতিয়া মই 3খন চৰকাৰী নটিচ আপোনালোকৰ সন্মুখত গাই দিলোঁ মই ভাবোঁ যে এই 3খন নটিচ গাই দিয়াৰ পাছত চাগে
এতিয়া সাগে আৰু অটোমক মিয়া ডাঙৰিয়া এতিয়া আৰু মুখ্যমন্ত্ৰী কৈ ক্লিয়াৰিফিকেশ্বন দিবৰ কাৰণে আৰু কোনো ৰাস্তা নাথাকিব সাগে আমাৰ সংবাদ মাধ্যম এই পৰ্যায়লৈ গুচি গৈছে যে সংবাদ মাধ্যমে এই দুৰ্নীতিৰ বাতৰিটো প্ৰকাশ কৰা নাই সংবাদ মাধ্যমৰ এজন জ্যেষ্ঠ সম্পাদকে দুৰ্নীতিটোৰ বাতৰিটোক লিগেলাইজ কৰি দিয়ে এইটো নহয় মানে দুৰ্নীতিটোক মানে কি ক'ব আপোনাৰ হেৰি দি কি কয় মান মানে মানে ক্লিয়াৰিটি দি কি কয় এইটো মান্যতা মানে দুৰ্নীতিটোক মানে মান্যতা নহয় দুৰ্নীতিটোক মানে কি ক'ব আপোনাক ক্লিয়াৰেন্স দি যিহেতু দুৰ্নীতি হোৱাই নাই বুলিহে তেওঁ টুইট কৰিছে তাৰমানে অসমৰ সংবাদ মাধ্যমৰ আজিৰ এই অৱস্থাটো সঁচাকৈ বেদনাদায়ক এতিয়া মই আপোনালোকক কওঁ এতিয়া ক'ব পাৰে যে এইটো 2006 চন হয়নে এইটো ক'ব পাৰে যে 1999 চন ক'ব পাৰে যে 2002 চনৰ ইয়াৰ পেজ নাম্বাৰ 4 সেকশন 1.10 ভূমিনীতি বিজেপিৰ দিনৰ ভূমিনীতিত কি লিখিছে চাওক তাত লিখিছে আফটাৰ ছেটেলমেণ্ট অফ লেণ্ড টু দি লেণ্ডলেছ ইণ্ডিজিনিয়াছ পাৰ্চনছ মেনশ্যন এবভ দ্য ছেটেলমেণ্ট হোল্ডাৰ শ্বেল হেভ ন' ৰাইট টু ট্ৰেন্সফাৰ এনি পাৰ্ট অফ লেণ্ড ফৰ এ পিৰিয়ড অফ 15 ইয়াৰ্ছ ফ্ৰম দ্য ডেট অফ ছেটেলমেণ্ট ছাচ কণ্ডিশ্যন শ্বেল বি ইনকৰ্পৰেটেড ইন দি পাট্টা as well as record of rights aru 5 bosor bohale heta mone teunuke bjp sarkar dinot kole je agor je bilak notification asile protomote 5 bosor sarkari pura pua mati bilak anelo hostantor koribo nuaribo tar bosot kole je 10 bosor hostantor koribo nuaribo bjp sarkaror bhumi niti kole bhumi niti 10.1 ki koy 1.10 1.10 jitu dhara 1.10 ধারাত সেকশনত কলে যে এটো 15 বছৰলৈ চৰকাৰে দিয়া মাটি কেতিয়াও আন মানুহৰ কাৰণে হস্তান্তৰ কৰিব নোৱাৰে ইয়াৰ পাছত আৰু অতনুভয়া যদি কিবা কবলৈ মন আছে তেতিয়াহ'লে মই মোক তেখেতৰ টিভিটোলৈ মাতক মই তেখেতৰ টিভিটোত গৈ দেখাই দিম আৰু নহ'লে তেওঁ ৰাজহুৱা কৈ মোৰ ওচৰলৈ আহক আমি ৰাজহুৱা স্থান এটাত তেওঁলোকক বিতৰ্ক কৰোঁ আৰু মই এইটো অসমৰ মুখ্যমন্ত্ৰীকো প্ৰত্যাহ্বান জনাইছোঁ মুখ্যমন্ত্রীর পরিয়ালর নিজর রিণীকি ভূঁইয়ার নিজর একটা চ্যানেল আছে নহয় নিউজ লাইভ মই নিউজ লাইফত বকি হিমন্ত বিশ্ব শর্মার লগত এই ভূমি কেলেঙ্কারি সন্দর্ভত মই বিতর্ক অংশগ্রহণ করব যদি সাহস আছে মুখ্যমন্ত্রীয়ে মোর এই চ্যালেঞ্জ মোর এই প্রত্যাহ্বান তেখেতে গ্রহণ করে যদি সাহস আছে মুখ্যমন্ত্রীর পত্নী আর পুত্র আর তেওঁ শাহুয়েকো ইয়াত জড়িত আৰু তেওঁৰ পৰিয়ালৰ মানুহো জড়িত তেওঁলোকে মোক এই প্ৰত্যাহ্বান গ্ৰহণ কৰক ৰাজ্য দলৰ সভাপতিৰ প্ৰত্যাহ্বান তেওঁলোকে অসমৰ ইতিহাসৰ আটাইতকৈ গৰ্বিত আটাইতকৈ 2 নম্বৰী আটাইতকৈ বেআইনী কাৰ্য সংঘটিত কৰিছে এনেকুৱা বেআইনী কাৰ্য সংঘটিত কৰিলে কি হ'ব পাৰে এনেকুৱা বেআইনী কাৰ্য এটা সংঘটিত কৰিছিলে এজন ব্যক্তিয়ে মই মানুহজনৰ নাম ক'ব খোজা নাই সেই মানুহজনে কৰা এনেকুৱা এনেকুৱা কাৰ্যৰ কাৰণে ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যন ডিপাৰ্টমেণ্টত 7/2019 নামৰ এটা গোচৰ ৰুজু হৈছে চৰকাৰী মাটি চৰকাৰে আবণ্টন দিয়া মাটি নিজৰ নামলৈ হস্তান্তৰ কৰি অধিগ্ৰহণ কৰাৰ এনেকুৱা কেছ এটা ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যন অৰ্থাৎ মুখ্যমন্ত্ৰীৰ ডিপাৰ্টমেণ্টত ৰুজু হৈ আছে সেই গোচৰটোৰ নাম্বাৰটো হ'ল 7/2019 সেই গোচৰটোত ভাৰতীয় দণ্ডবিধি অৰ্থাৎ IPC 119/120B 420/468 আৰু 471 এই ধাৰাকেইটা সংযোজিত হৈছে অৰ্থাৎ ইয়াত মানে কোনো পৰ্যায়ে বেইল নোপোৱা ধাৰা সংযোজিত হৈছে দ্বিতীয়তে তাত দুর্নীতি নিবারক আইনের 13
সাবসেকশন থার্টিন সাবসেকশন ওয়ান তাতে সংযোজিত হয়েছে। গতি এতিয়া যদি মুখ্যমন্ত্রীর পত্নীর বিরুদ্ধে আর পুত্রর বিরুদ্ধে আজি কোনোবাই গোচর রুজু করে তেতিয়া হলে মুখ্যমন্ত্রীর পত্নীও 420 ধারা গ্রেপ্তার হব, আইপিসির 420 ধারা, আইপিসির কি ধারা 420 অর্থাৎ আইপিসির প্রবঞ্চকর ধারা তেখেত গ্রেপ্তার হব। এয়া হল কাহিনী। সেইকাৰণে মুখ্যমন্ত্রী আর মুখ্যমন্ত্রীর পরিয়ালের কারণে এই মুহূর্তে এটাই রাস্তা আছে। রাস্তাটো কি? সেই রাস্তাটো হল মুখ্যমন্ত্রীর পত্নী আর পুত্রয় এই সর্বমুঠ মাটি 29 বিঘা 9 লেচা সরকারি ভূমি এই মাটি সারেন্ডার করে দিব লাগিব, আত্মসমর্পণ করে দিব লাগিব, অর্থাৎ পুনের সরকারক ঘুরাই দিব লাগিব। এক নম্বর আর সরকারক ঘুরাই দিয়ে মুখ্যমন্ত্রী আর মুখ্যমন্ত্রীর পরিয়ালে সমগ্র অসমের রাইজক হাতজোড় করে ক্ষমা বিচার লাগিব যে আমি বহুত ডাঙর কেলেঙ্কারি করল, ভবিষ্যতে আর এনেকা কেলেঙ্কারি নকর। মই ভাবো যে মুখ্যমন্ত্রী আর তেওঁ পরিয়ালের কারণে কেবল আর কেবল এই পথটি খোলা আছে, আর যদি এই পথটি অবলম্বন নকরে তেতিয়ালে কোনোবাই যদি আদালতের বা আইনের কাছ চাপে তেতিয়ালে মুখ্যমন্ত্রীর পত্নী ভারতীয় দণ্ডবিধির 420 420 প্রবঞ্চকর গোচরত তেখেত গ্রেপ্তার হব। আর ইয়া মন বেলেগ কোনোবাটো রাইজর দল হব নয় নাকি? আর দ্বিতীয় বস্তুটো হল যে অকল সেইটুয়ে নহয়, আপনাদের এজন নিজে আর একটা কথা কব খুঁজেছো যে কেবল সেইটুয়ে নহয়, এতিয়া যিকোনো এজন মানুষে আজি যদি উপায়ুক্তই আসলতে সৌমত আসলতে লগে লগে এই মাটিখিনি ক্যানসেল করে দিব লাগে, কারণ উপায়ুক্তই গম পালে আর লগে লগে কি হব লাগে যাক মানুষে এই মাটিবিল এনেকই হস্তান্তর করেছিল সকলবিল অফিসারক জেল ভরাব লাগে। মুখ্যমন্ত্রী তো পুরা দালাল বিরোধী নহে জানো? মুখ্যমন্ত্রীয়ে তো মাটি দালালত বহুত গ্রেপ্তার করে আছে নহে জানো? তখন বরগড়ত এটা মাটি দালালে দপ দপাই আছে। মুখ্যমন্ত্রীয়ে পুরস্কৃত করা মুখ্যমন্ত্রীর পরিয়ালের মানুষ মুখ্যমন্ত্রীর আটাইতক ফেভারর অফিসার এতিয়া এই মাটি কেলেঙ্কারিত জড়িত হয়ে আছে। আর আটাইতক ইন্টারেস্টিং কথা এই মাটি কেলেঙ্কারিত মুখ্যমন্ত্রীরও সেই এলটমেন্ট যে মাটি এলটমেন্ট দি থাকে ডাইরেক্টলি অর ইনডাইরেক্টলি মাটির এলটমেন্ট ভূমি উপদেষ্টা কমিটির সদস্য হিসাবে মুখ্যমন্ত্রী ইয়াক সম্পূর্ণরূপে দায়। গতিকে অসমৰ ইতিহাসৰ আটাইতকৈ সভ্যবৃহৎ এই কেলেংকাৰী ভূমি কেলেংকাৰী এই ভূমি কেলেংকাৰীৰ মালিক এতিয়া মুখ্যমন্ত্ৰী পৰিয়াল। ইয়াৰ পূৰ্বতে অসমৰ ইতিহাসৰ আটাইতকৈ ডাঙৰ ডাঙৰ কেলেংকাৰী 1000 কোটি টকাৰ উত্তৰ কাছাৰ কেলেংকাৰী, সারদা কেলেংকাৰী, লুই বাজাৰ কেলেংকাৰী, এই আটাইবিলাক ক্ষেত্ৰতে অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ নামটো আগতে অভিযুক্তৰ শাৰীলৈ আহিছিলে বা হাঙু খাইছিলে। এতিয়া মুখ্যমন্ত্রী হিসাবে থাকুতে যদি ইমান ডাঙৰ ভূমি কেলেংকাৰী এটা তেখেতৰ নামত ওলায়, তেখেতৰ পৰিয়ালৰ নামত ওলায় বা তেখেতো তাত জড়িত থকা বুলি লেন মানে এডভাইজারি কমিটিত জড়িত থকা বুলি যদি ওলায় তেতিয়াহলে সমগ্র অসমীয়া মানুষৰ কাৰণে এটো লজ্জার বিষয় হব। গতিকে মই এজন সতীৰ্থ বিধায়ক হিচাপে অনুরোধ জনাইছো মুখ্যমন্ত্রী মহোদয় আপুনি আপোনাৰ পৰিয়ালৰ এই মাটি আপুনি সরকারক ঘূৰাই দিয়ক। আপোনালোকে নিশ্চয় এই কথা জানে যে কাজিৰঙাৰটো এনেকুৱা ধৰণৰ কেলেংকাৰী মুখ্যমন্ত্রীৰ পৰিয়ালে আগতে কৰিছিলে আর সেই কেলেংকাৰীৰ বিৰুদ্ধে মই ধৰোঁতে মুখ্যমন্ত্রীৰ পৰিয়ালে কাজিৰঙাৰ মোৰ মনত এতিয়া অকণমান পৰিমাণটো ইফাল ইফাল হ'ব পাৰে বোধহয় 11 বিঘা মাটি বোকাখাত ৰাজস্বকৈ চৰকাৰী ভূমি দিয়া মুখ্যমন্ত্ৰীৰ পৰিয়ালক দিয়া 11 বিঘা মাটি আকৌ চৰকাৰক ঘূৰাই দিছিলে। আপোনালোকৰ মনত আছেনে বাৰু এই যে মই মাটি কেলেংকাৰী ধৰিছিলোঁ, এই যে মই যে গাড়ী কেলেংকাৰী ধৰিছিলোঁ মুখ্যমন্ত্ৰীৰ, এই যে মই যে কৈছিলোঁ যে আমুকত আমুক সম্পত্তি আছে তামুকত তামুক সম্পত্তি আছিলে যেতিয়া ধৰিছিলোঁ
তেতিয়া মই কাজিৰঙাত তেওঁলোকৰ 7-11 বিঘা মই সংখ্যাটো অকণমান ইফালে ইফালে হ'ব পাৰে এতিয়া 11 বিঘা মাটি বেআইনীভাৱে চৰকাৰী মাটি লোৱা বুলি মই দেখুৱাইছোঁ আৰু তেতিয়া ৰাজহুৱাভাৱে বিবৃতি দি চৰকাৰ কি কয় জিলা প্ৰশাসনলৈ চিঠি লিখি মুখ্যমন্ত্ৰীৰ পৰিয়ালে 11 বিঘা মাটি চৰকাৰলৈ ঘূৰাই দিছিল মই আকৌ অনুৰোধ কৰোঁ যে মুখ্যমন্ত্ৰীৰ পৰিয়ালে আৰু মুখ্যমন্ত্ৰীয়ে এই মাটি ঘূৰাই দিয়ক আৰু এই মাটি ঘূৰাই দি সমগ্ৰ ৰাইজৰ আগত হাত জোৰ কৰি ক্ষমা খোজক শেষত মই এটাই কথা ক'ব খোজোঁ সেই কথাটো হ'ল অসমৰ সংবাদ মাধ্যমৰ ভূমিকা অসমৰ সংবাদ মাধ্যম এতিয়া অসমৰ ৰাইজৰ প্ৰতি দায়বদ্ধ নহয় নেকি এই প্ৰশ্নটো কালিৰ পৰা 8 তাৰিখৰ পিছৰ পৰা সমগ্ৰ অসমৰ সামাজিক মাধ্যম ছ'চিয়েল মিডিয়াত গোটেই হুলস্থুল লাগিছে সমগ্ৰ অসমৰ সকলো মানুহে বাৰম্বাৰ ঘোষণা কৰিছে ছ'চিয়েল মিডিয়াত কৈছে যে অসমৰ সংবাদ মাধ্যম গ'ল 8 ডিচেম্বৰ 2021 তাৰিখটো অসমৰ সংবাদ মাধ্যমৰ মৃত্যুদিন বুলিও কোনোবাই কোনোবাই শোক প্ৰস্তাৱ গ্ৰহণ কৰা দেখা গৈছে মৃত্যুদিন বুলি মৃত্যুদিন হয়নে নহয় নাজানো কিন্তু 8 ডিচেম্বৰ 2021 তাৰিখটো ক্ষমতাৰ ওচৰত ক্ষমতাবানৰ ওচৰত আৰু বিজেপি চৰকাৰৰ মুখ্যমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ওচৰত অসমৰ সংবাদ মাধ্যমৰ যে আটাইতকৈ ডাঙৰ আত্মসমৰ্পণৰ দিন এই কথাটো কিন্তু আমাৰো অনুভৱ হৈছে অসমৰ ইতিহাসৰ কেৱল আটাইতকৈ ডাঙৰ ভূমি কেলেংকাৰীয়ে নহয় অসমৰ ইতিহাসৰ আটাইতকৈ ডাঙৰ ভূমি কেলেংকাৰীয়ে অসমৰ ইতিহাসত অসমৰ প্ৰায় বেছিভাগ সংবাদ মাধ্যমকে মানুহৰ সন্মুখত একেবাৰে উন্মুক্ত কৰি দিলে যে আজিৰ দিনটো অসমৰ সংবাদ মাধ্যম ৰাইজৰ প্ৰতি দায়বদ্ধ নহয় এটা পৰিয়াল আৰু এজন মানুহৰ ওচৰতহে কেৱল যায় কোন মানুহ তেওঁ অসমৰ মুখ্যমন্ত্ৰী বিজেপিৰ মুখ্যমন্ত্ৰী তেওঁ গেৰুৱা বাহিনীৰ সাম্প্ৰদায়িক মৌলবাদী এটা দলৰ মুখ্যমন্ত্ৰী তেওঁ হ'ল হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁৰ পৰিয়ালৰ ওচৰতে অসমৰ সংবাদ মাধ্যম এই মুহূৰ্তত দায়বদ্ধ এইটো বৰ দুৰ্ভাগ্যজনক ঘটনা আৰু অসমৰ সংবাদ মাধ্যমৰ এই অধঃপতন কেতিয়াৰ পৰা আৰম্ভ হৈছিলে অৰুণোদয় 1846 নহয় জানো 1846 1946 চনৰ পৰা জন্ম 1846 চনৰ পৰা জন্ম হোৱা অসমৰ সংবাদ মাধ্যমৰ কাৰণে এই যি অপমিত্ৰ বুলি মানুহে কৈছে বা গ্ৰেট চেলেঞ্জাৰ বুলি কৈছে যে বিশাল আত্মসমৰ্পণ বুলি কৈছে এইটো সঁচাকৈ বৰ দুখজনক আৰু বেদনাদায়ক পৃথিৱীৰ যিকোনো চেঞ্চিটিভ মানুহৰ কাৰণে এইটো বেদনাদায়ক আৰু মই হাত জোৰ কৰি অসমৰ সংবাদ মাধ্যমক অনুৰোধ কৰিছোঁ যে আপোনালোকে বাৰু ৱায়াৰৰ নিউজটো প্ৰকাশ নকৰিলে কিন্তু আপোনালোকে দ্য উইকৰ নিউজটো প্ৰকাশ কৰিছিলে দেই 1000 কোটি টকাৰ কেলেংকাৰী ঠিক আছে বাৰু আপোনালোকে দ্য ৱায়াৰ আৰু ক্ৰছ কাৰেণ্টৰ নিউজটো প্ৰকাশ নকৰিলে কিন্তু আপোনালোকে ৰাইজৰ দলৰ সংবাদ মেলখন অসম জাতীয় পৰিষদৰ সংবাদ মেলখন আৰু কংগ্ৰেছ দলৰ সংবাদ মেলখন আপোনালোকে কিয় প্ৰকাশ নকৰিলে এই প্ৰশ্নটোতো এটা ঐতিহাসিক প্ৰশ্ন হিচাপে আপোনালোকৰ সন্মুখত সদায় থাকি যাব মই হাত জোৰ কৰি এটা কথা কৈছোঁ দেই সাংবাদিকসকলক কিন্তু একেবাৰে দুখ দিব খোজা নাই আমি দেখিছোঁ যে ছ'চিয়েল মিডিয়াত সাংবাদিকসকলে এই ক্ষেত্ৰত যথেষ্ট দুখ প্ৰকাশ কৰিছে কোনোবাই হতাশ হোৱা বুলি কৈছে কোনোবাই সংবাদ মাধ্যমৰ অপমিত্ৰ হোৱা বুলি কৈছে সাংবাদিকসকলে কোনোবাই আৰু আমি কাম কৰি থাকিব নোৱাৰা পৰিৱেশ হৈছে বুলি কৈছে মই সাংবাদিকসকলক দুখ দিব খোজা নাই মই মেনেজমেণ্টক কৈছোঁ আৰু মই আশা কৰিছোঁ অন্তত পক্ষে আজি ৰাইজৰ দলৰ সভাপতি হিচাপে মই দিয়া এই সংবাদ মাধ্যমৰ এই সংবাদ মেলখন নিশ্চয় আপোনালোকে প্ৰকাশ কৰিব আৰু যদি প্ৰকাশ নকৰে তেতিয়াহ'লে নিশ্চিতভাৱে মোৰ কথাটো আপোনালোকে জানেই যে নিশ্চিতভাৱে তেতিয়াহ'লে আপোনালোকক আমি কঠোৰভাৱে সমালোচনা কৰিবলৈ মাত পাতিবলৈ আমি বাধ্য কেতিয়াও অসমৰ ৰাজহুৱা সংবাদ মাধ্যম য'ত ৰাইজৰ পৰা আপোনালোকে ধন সংগ্ৰহ কৰে ৰাইজ আপোনালোকৰ গ্ৰাহক য'ত আপোনালোক ৰাজহুৱা প্ৰতিষ্ঠান আৰু আপোনালোকে গৰ্বৰে কৈ থাকে যে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ যদি এনেকৈ মুখ্যমন্ত্ৰীৰ ওচৰত চেলেঞ্জাৰ কৰে
মুখ্যমন্ত্রী পরিলা পরিয়ালৰ ওচৰত যদি আপোনালোকে আত্মসমৰ্পণ কৰে তেতিয়া হলে আৰু ইয়া গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ বুলি কোৱাতে নুকুৱাই পেলাই গতিকে মই অনুৰোধ কৰিছোঁ আহ্বান জনাইছোঁ কৰজোৰে আপোনালোকক নিবেদন জনাইছোঁ আপোনালোকে অনুগ্ৰহ কৰি এই সম্পৰ্কীয় বাতৰি প্ৰকাশ কৰিব ধন্যবাদ জয় সব কথা মানে কেছ মানে সকলো দায়িত্বটো আমাৰ ৰাইজৰ দলৰ আৰু কৃষক মুক্তিৰে হৈ গৈ লাষ্টত গৈ যদি চাই আছোঁ কোনোবাই যদি কেছ কৰে কৰক যদি নকৰে তেতিয়াহ'লে নিশ্চিতভাৱে আমি আইন আদালতৰ কাষ চাপিম আমি আমাৰ একশ্যনৰ পিনে আগবাঢ়ি যাম মই আৰু লগতে এটা খবৰ দিব খুজিছোঁ যে কালি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ শিৱসাগৰ জিলা সমিতিয়ে কালি এই দুর্নীতির বিরুদ্ধে অসমৰ ইতিহাসের আটাইতকৈ ডাঙৰ ভূমি কেলেঙ্কারিটির বিরুদ্ধে এটা ধর্ণা কার্যসূচী রূপায়ণ করেছিল শিবসাগর আর ছাত্র মুক্তি সংগ্রাম সমিতির নেতৃবর্গ ঋতুমণি হাজরিকাকে ধরে সকলকে কালি রাতেপরপরা গধূলিলেক গ্রেপ্তার করে রাখিছিল সেই বাতরিও সংবাদ মাধ্যমত আমি প্রকাশ পাওয়া দেখা নাই আইলৈ দেহাত বাইলৈ সেহাত কালি মুখ্যমন্ত্রী ডাঙরিয়া একটা রিয়াকশন দিয়েছিলেন আর একটা লাস্ট বাক্য এটা কই লম মই অসমৰ মুখ্যমন্ত্রী কেবল এটাই কথা কব খুজি যে আপনার পরিয়ালে যি কাম করেছে ইয়া অসমৰ ইতিহাসৰ আটাইতকৈ ডাঙৰ ভূমি কেলেঙ্কারি আপনার পরিয়ালে যি করেছে তাত এতিয়ালৈকে যিখিনি প্রকাশ হৈছে এটো টিপস অব দা আইসবার্গ হে মাত্র অর্থাৎ আসল কাহিনীটোর মাত্র এটা সরু চেপ্টার মূল নাটকখনের মাত্র এটা সরু কাহিনীকে এতিয়ালৈকে ওলাইছে আমি যদি এই কাহিনী সোমাই যাব খোঁজো তেতিয়াহলে আসল নাটকবিলাক ইয়াত আরো হাজারটা নাটক ইয়াত ওলাব গতিকে সেই অংশবিলাক প্রকাশ হওয়ার আগতে মই মুখ্যমন্ত্রীক অনুরোধ জানাইছো অসমৰ মুখ্যমন্ত্ৰীয়ে এই ঘটনাক তেখেতৰ জীৱনৰ এটা সকিয়নি হিচাপে গ্ৰহণ কৰক আৰু গোটেই বিশাল কেলেংকাৰীটোৰ টিপছ অৱ দা আইচবাৰ্গ হিচাপে গ্ৰহণ কৰি তেখেতে মাটিখিনি খোলাই দিয়ক ৰাজপাটো ক্ষমা খোজক আৰু নাটক বন্ধ কৰক আৰু ইয়াৰ বিৰুদ্ধে মাত মতা মানুহৰ বিৰুদ্ধে যদি ভৱিষ্যতে আৰু এটাও একশ্যন পুলিচে লয় এটাও একশ্যন যেনেকৈ ছাত্র মুক্তি সংগ্রাম সমিতি শিৱসাগৰ জিলাৰ ওপৰত কালি 5:30 বজালৈকে তেওঁলোকক আটক কৰি ৰাখিলে তেনেকুৱা একশ্যন যদি লয় তেতিয়াহ'লে আমিও সৰ্বশক্তি সহকাৰে ৰিয়েকশ্যন কৰিবলৈ বাধ্য হ'ম মুখ্যমন্ত্ৰীয়ে কালি সৰুকৈ হ'লেও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে আৰু তেওঁ একদম লাইটকৈ কৈছে যে মোৰ বিৰুদ্ধেতো এই ধৰণৰ কথা ওলাই থাকে এজন মুখ্যমন্ত্রীর পর ইমান ডর একটা এলিগেশন তো যে রিয়েকশন এই সন্দর্ভত কি করেছে মানে দুটা বাক্য মুখ্যমন্ত্রীর শুনিল কোনোবাই মোক হোয়াটসঅ্যাপত পঠিয়ে দিছে মুখ্যমন্ত্রী কৈছে যে মই এনেকুৱা বেয়া কাম নকৰো মোৰ বিষয়ে এনেকুৱা কথা এনেই ওলাই থাকে মই তো অন্তত জানো অসমৰ কোনো মানুহে নেজানিলেও কারণ মই গোটেই অসমৰ মুখ্যমন্ত্রীর এই কেলেংকাৰীবিলাকৰ এজন তদন্তকারী মই মানুহ মই বহুত কেলেংকাৰীৰ ফাইলৰ পিছত ফাইল মোৰ লগত আছে অসমৰ মুখ্যমন্ত্ৰীয়ে অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মাই অসমৰ ৰাজনৈতিক জগতত আটাইতকৈ বেছি কেলেংকাৰী যে সংঘটিত কৰিছে মোৰ তাত কোনো সন্দেহ নাই গতিকে মই কেতিয়াও বেয়া কাম নকৰোঁ এই কথাটো যে সত্যর অপলাপই নহয় সত্যর সম্পূর্ণ মৃত্যু সেই কথাটো অসমৰ মুখ্যমন্ত্রী জানি লৈ এনেকুৱা আৰু নাটক বন্ধ করা হয়েছে আপনার যিমান প্রশ্ন আছে এই সম্পর্কে মোক পৃথিবীর যিকোনো বিশেষজ্ঞ মাটি সম্পর্কীয় এই প্রশ্ন পৃথিবীর যিকোনো বিশেষজ্ঞ মোক সুধিব পাৰে আর মই প্রত্যেকটো প্রশ্নের উত্তেজিত নোহোৱাকৈ ঠান্ডাকৈ যুক্তিপূর্ণভাবে তথ্যপূর্ণভাবে উত্তর দিবর কারণে সদায় সাজু হয়ে থাকে এটা মূল প্রত্যাহ্বান ধন্যবাদ দাদা
কোয়েশ্চন আছে লে এপিএসসি পড়া অসমিয়া যে বাধ্যতামূলক যখন কাকতখন আঁতৰাই দিয়া হৈছে তাৰ কথা পাতি আছে এপিএসসি পড়া অসমিয়া কাকতখন যে বাদ দিয়া হৈছে তাৰ বিৰুদ্ধে অসম বিধানসভাত ৰাইজৰ দলে প্ৰতিবাদ কৰি তুলি মই আকৌ কৈছো বিজেপিৰ চৰকাৰ আৰু দলৰ আটাইতকৈ অসম বিৰোধী সিদ্ধান্তবিলাকৰ ভিতৰত এটা হ'ল অসম লোকসেৱা আয়োগৰ পৰীক্ষাৰ পৰা অসমীয়া বিষয়ৰ পাঠ্যক্ৰম অসমীয়া বিষয়ৰ প্ৰশ্ন কাকতখন উঠাই দিয়াটো আৰু এইটো এটা জাতি বিদ্বেষী সিদ্ধান্ত এইটো তেওঁলোকে কৰিছে অসমীয়া জাতীয়তাবাদক ধ্বংস কৰিবৰ কাৰণে অসমীয়া জাতিক ধ্বংস কৰিবৰ কাৰণে অসমীয়া ভাষাক ধ্বংস কৰিবৰ কাৰণে গতিকে ইয়াৰ বিৰুদ্ধে অসম বিধানসভাত সবলভাৱে প্ৰতিবাদ গঢ়ি তুলিব ৰাইজৰ দলে আৰু বিধায়ক হিচাপে মই অখিল গগৈয়ে বিধানসভাত ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰি তুলিম আৰু এই সম্পৰ্কীয় প্ৰশ্ন ইতিমধ্যে অসম বিধানসভালৈ প্ৰেৰণ কৰিছোঁ আৰু এটা লাইট এটা ৰিয়েকশ্যন দিছে চিএমে তেওঁ কৈছে যে 2009ৰ পিছৰ পৰাই আপোনাৰ নাম মেনশ্যন নকৰা নাই এই ব্যক্তিজনে মোৰ পিছত লাগি আছে 2009ৰ পিছৰ পৰাই মোৰ পিছত লাগক মোৰ পত্নী আৰু পৰিয়ালৰ লগত যুঁজিব নালাগে আসল কথাটো এই যে এইজন লোকৰ চকু কেৱল মোৰ পত্নীৰ ওপৰত মুখ্যমন্ত্ৰী কি লেভেললৈকে যাব পাৰে অসমৰ মুখ্যমন্ত্ৰীয়ে যে তেখেতৰ বাজি খেলত পত্নীকো যে বাজি ৰাখিব পাৰে এনেকুৱা এনেকুৱা মানুহ চাগে ৰামায়ণৰ যুগৰ পাছত চাগে আৰু কোনো জন্ম হোৱা নাছিল ৰামায়ণৰ যুগৰ পাছত আপোনালোকেতো জানে বাজি চাগে ইয়াৰ পাছত আৰু কেতিয়াও হোৱা নাছিলে মই খালি হাতযোৰ কৰি এটা কথা কওঁ দেই অসমৰ বহু মানুহে ভাবে যে ৰিণিকি ভূঞা শৰ্মাৰ লগত মই একেলগতে পঢ়িছিলোঁ বুলি বহুত মানুহে ভাবে কাৰণ হিমন্ত বিশ্ব শৰ্মাই এসময়ত তেনেকুৱা এটা মন্তব্য কৰি বিতৰ্ক কৰিব খুজিছিল ৰিণিকি ভূঞা শৰ্মা মোৰ কি ক'ব আপোনাৰ একে ক্লাছৰ মানে সহপাঠী নাছিল ৰিণিকি ভূঞা শৰ্মা মোৰ বাইদেউ অৰ্থাৎ মোতকৈ ছিনিয়ৰ কটন কলেজৰ তেখেত জ্যেষ্ঠ ছাত্ৰী আছিল তেখেতে কটন কলেজৰ পৰা ওলাই যোৱাৰ পাছতহে মই কটন কলেজত সোমাইছোঁ গতিকে এগৰাকী বাইদেউ সম্পৰ্কে অসমৰ এগৰাকী মহিলা সম্পৰ্কে নাৰী সম্পৰ্কে এজন মুখ্যমন্ত্ৰীৰ এনেকুৱা বক্তব্য কেৱল তেখেতৰ পত্নীৰ প্ৰতি অপমান নহয় সমগ্ৰ নাৰী জাতিৰ প্ৰতিয়ে অপমান ধন্যবাদ ভাল এণ্টাৰটেইনমেণ্ট দিছে।